থাকিবলৈ আৰম্ভ কৰিছে। কিছুদিন পিছত তিনিখনকৈ দেশত বোকাৰ পদুমক নিমন্ত্ৰণ কৰিছে, ডুবাইত নিমন্ত্ৰণ কৰিছে, ইংলেণ্ডত নিমন্ত্ৰণ কৰিছে আৰু আমেৰিকাত নিমন্ত্ৰণ কৰিছে। এই ইটা ভাটাত কাম কৰা ল'ৰাটো যাৰ খাবলৈ ভাত নাছিল, আজি সেই ল'ৰাটো মই তাৰ বিৱৰণ দি শেষ কৰিব নোৱাৰোঁ। এনে এটা পৰিৱেশৰ পৰা ডাঙৰ হোৱা ল'ৰা, যিটো ল'ৰাৰ কণ্ঠ কিন্তু অপূৰ্ব, আৰু এই ল'ৰাটোৱে লাহে লাহে মৰম পাবলৈ সক্ষম হৈছে। হেপী খোৱাঙৰ ছোৱালী, একে পৰিয়ালৰ এজনী ছোৱালী, মৰম লগা ছোৱালী, তাইও খুব ধুনীয়া গীত গায়, আৰু আজি আপোনালোকৰ মাজলৈ মই লৈ আহিছোঁ। আৰু বন্দনা বড়ো দেখিবলৈ অতি মৰম লগা এজনী ছোৱালী, তাইৰ মাকে শাক পাচলি বিক্ৰী কৰে। মই ভ্ৰমণ কৰি থকা ল'ৰা, এনেকৈ মই ঘূৰি ফুৰোঁতেই লগ পালোঁ বন্দনাক, আৰু বন্দনা আজি বোকাৰ পদুম আহি আহি আমাৰ মাজত উপস্থিত হৈছে, আৰু ইমান ধুনীয়া কণ্ঠ শুনি আপোনালোকৰ ভাল লাগি যাব। মই আৰম্ভ কৰিব খুজিছোঁ এটি গীতেৰে, খুব সুন্দৰকৈ আপোনালোকে শুনক, খুব মন ভৰি শুনিব যে মোবাইলত এজনী ছোৱালীয়ে গীত শুনি ইমান ধুনীয়াকৈ গাব পাৰেনে, এই প্ৰশ্ন আপোনালোকৰ হ'ব। খুব সুন্দৰ গীত এটি হিৰুদাই লিখিছিল হীৰেণ ভট্টাচাৰ্যই, অনিন্দিতা পালে সেই গীতটি গাইছিল। আৰু মই আগতীয়াকৈ কৈছোঁ যে অনিন্দিতা পালে যেতিয়া এই গীতটি গাইছিল, এই ছোৱালীজনীয়ে গোৱাৰ পিছত মই অনিন্দিতা পালক শুনাইছিলোঁ মুম্বাইত থাকোঁতে, ফোনত শুনাইছিলোঁ যে কেনেকুৱা লাগিছে গীতটো। তাই কৈছে কোনে গাইছিল, যেতিয়া মই কাহিনীটো ক'লোঁ, অনিন্দিতা পালকে এক প্ৰকাৰ বুকুত হাহাকাৰ সৃষ্টি হৈ গ'ল আৰু কৈছে যে কেতিয়াবা অসমলৈ আহিলে মোক কিন্তু এই ছোৱালীজনী লগ লগাই দিব। একদম ধুনীয়া গীত, শুনি ভাল লগা গীত, আমি সেই অনুষ্ঠান সেই গীতেৰে আৰম্ভ কৰিছোঁ। বন্দনা ক'ৰ যাৰ সপোন যেন বৰ হ'ব হ'ব বন্ধু হ'ব আৰু বকুল কৰক, আপুনি কেৱল তেওঁক কণ্ঠ শুনক, আৰু মোবাইলত গীত শুনিয়ে কোনোবাই যদি এনেকৈ গাব পাৰে পাৰে গাব, আপোনালোকৰ মাজতো তেনেকুৱা ল'ৰা ছোৱালী আছে, এই ল'ৰা ছোৱালীবিলাক আমি উলিয়াব লাগে, এইটো আমাৰ এটা ডাঙৰ কথা। আমি হেঁচা মাৰি মাৰি, আমাৰ টকা নাই, আমাৰ পইচা নাই, আমাৰ ল'ৰা ছোৱালী ডাঙৰ একো কৰিব নোৱাৰিব, এইবিলাক দিন এতিয়া নাই। ভাল প্ৰতিভা কণ্ঠ আছে, তাৰ উচিত মৰ্যাদা পাব লাগিব, আৰু এই গাঁৱৰ ল'ৰাই এদিন গাঁৱৰ ল'ৰা ছোৱালীয়ে সমগ্ৰ বিশ্বক কপাই আহিছে আৰু আহিব। Yeah.
আনকি এনেকুৱাকৈ যাতে পোচাক পিন্ধিব লাগে, অনুপম চক্ৰৱৰ্তী অকল গানেই গোৱা নাই, তাৰমানে এওঁলোকৰ পোচাক পাতি কেনেকৈ পিন্ধিব লাগিব, কাক কেনেকৈ মাতিব।